ঐতিহ্যমণ্ডিত হৰ্থেবাৰী কাঁহ শিল্পলৈ নামি আহিছে ভয়ানক দুৰ্দিন। এনে সময়ত চৰকাৰে শিল্পটোক জীয়াই ৰাখিবলৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, এই দাবী কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসম কঁহাৰ শিল্পী সন্থাৰ। সমিতিয়ে চৰকাৰৰ ওচৰত দাবী কৰে হৰ্থেবাৰীৰ ঐতিহাসিক কাঁহ শিল্প উদ্যোগটোলৈ বছৰি অতি কমেও 20 কোটি টকা ৰাজসাহাৰ্য দিব লাগে। বিশেষকৈ কেঁচামাল 5 বছৰৰ বাবে বিনামূলীয়াকৈ কঁহাৰসকলক যোগান ধৰিব লাগে। গুৱাহাটীৰ বামুণী মৈদামত থকা উদ্যোগ ভৱনৰ সন্মুখত কৃষক মুক্তিয়ে হৰ্থেবাৰীৰ কাঁহ শিল্পক জীয়াই ৰাখিবলৈ চৰকাৰৰ ওচৰত দাবী জনাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। সমিতিয়ে দাবী কৰে কঁহাৰ শিল্পীসকলৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে 100 কোটি টকাৰ বিশেষ পেকেজ চৰকাৰে দিব লাগে। কৃষক সংগঠনটোৱে তেওঁলোকৰ বিভিন্ন দাবী সম্বলিত এখনি স্মাৰকপত্ৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ আয়ুক্তক প্ৰদান কৰে। প্ৰতিবাদথলীত কৃষক নেতা অখিল গগৈয়ে কয়, আজি প্ৰথমবাৰৰ কাৰণে অসমৰ ইতিহাসত অসমৰ ঐতিহাসিক কাম বাচন শিল্পটোৰ বচাবৰ কাৰণে প্ৰথমবাৰৰ কাৰণে এটা ঐতিহাসিক আন্দোলন কৰা হ'ল। এই যিটো ঐতিহাসিক আন্দোলন কৰা হ'ল, এই আন্দোলনটোত ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ চাহেব ৰাজপথলৈ ওলাই আহিলে আৰু আমাৰ লগত এটা ৰাজপথতে আলোচনা অনুষ্ঠিত হ'ল। আমাৰ প্ৰধান দাবীটো আছিলে যে আমাৰ যিটো কেঁচা সামগ্ৰী, সেই কেঁচা সামগ্ৰীটো ভঙা কাঁহ আৰু 2 নম্বৰ যিটো বস্তু হ'ল কাঠ কয়লা, এই দুটা বস্তু আমাক ৰেহাই মূল্যত বা বিনামূলীয়াকৈ দিব লাগে। এবছৰত 20 কোটি টকামান তাৰ কাৰণে লাগে। আমি বাজেটত 20 কোটি টকা ধাৰ্য কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। 2 নম্বৰ আমি দাবী উত্থাপন কৰিলোঁ যে বাহিৰৰ পৰা যিবিলাক কাঁহ বাচনৰ নামত পিতলৰ বাচন একেটা ফৰ্ম আৰু একেটা ডিজাইনত, শুৱালকুছিৰ একেটা ফৰ্ম আৰু ডিজাইনত বাহিৰৰ পৰা পিতলৰ সামগ্ৰী আহি আমাক ডাঙৰ সংকটত পেলাইছে। গতিকে এই সংকট দূৰ কৰিবৰ কাৰণে আমাৰ ইয়াতে ব্যৱস্থা হ'ব লাগে আৰু বাহিৰৰ পৰা অহা বস্তুবিলাক নিষিদ্ধ হৈ আমাৰ ওপৰত আমাৰ বস্তুবিলাকৰ এটা ট্ৰেডমাৰ্ক দিব লাগে, এটা GI মাৰ্ক দিব লাগে, যাতে বাহিৰৰ বস্তুবিলাকে ইয়াতে কোনোপধ্যে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে, আমাৰ উদ্যোগটো যাতে বচি যায়। এই গোটেইবিলাক আলোচনা কৰিবৰ কাৰণে কাইলৈ আবেলি উদ্যোগ বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী RT জিন্দালৰ কক্ষত কঁহাৰ শিল্পী সন্থা আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সৈতে এখন বৈঠক অনুষ্ঠিত হ'ব। আমি চেষ্টা কৰিম যাতে অসমৰ ঐতিহ্যপূৰ্ণ উদ্যোগটো বচাবৰ কাৰণে কাইলৈ অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে কাইলৈ প্ৰচেষ্টা আৰম্ভ কৰে। আমি সকলোৱে জানো যে বাহিৰৰ উদ্যোগবিলাকক ছাবচিডি দি থকা হৈছে 1000 কোটি টকা, কিন্তু অসমৰ শুৱালকুছিৰ বস্ত্ৰ উদ্যোগ বা হৰ্থেবাৰীৰ কাঁহ বাচনৰ শিল্পটোৰ কাৰণে কিন্তু 1 টকাও ছাবচিডি আজিলৈকে দিয়া নাই। গতিকে এই 1 টকা ছাবচিডি নিদিয়াৰ বিৰুদ্ধে এই প্ৰতিবাদ। অসমৰ থলুৱা উদ্যোগটোত কিন্তু 15,000 মানুহে ইয়াতে সংস্থাপিত হৈ আছে হৰ্থেবাৰী উদ্যোগটোত, কিন্তু বাহিৰৰ এই চিমেণ্ট উদ্যোগবিলাকত 10-15টা মানুহে চাকৰি পায়। গতিকে যি য'ত আমাৰ অসমৰ মানুহে চাকৰি পাই আছে, থলুৱা মানুহে চাকৰি পাই আছে, আমাৰ ঐতিহাসিক 7ম শতিকাৰ পৰা চলি থকা উদ্যোগ, এই উদ্যোগটোক বচাবৰ কাৰণে যদি টকা পইচা নিদিয়ে, ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে তামাম আন্দোলন গঢ়ি তুলিবৰ কাৰণে আজি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কৃষক সংগঠনটোৰ স্মাৰকপত্ৰ গ্ৰহণ কৰি উদ্যোগ আৰু বাণিজ্য বিভাগৰ আয়ুক্তগৰাকীয়ে কয়, আপোনালোকৰ অসুবিধাটো চৰকাৰেও ইতিমধ্যে গুৰুত্ব দিছে আৰু কিছুমান কাম হাতত লৈছে। আজি আপোনালোকে ইয়াত আহি যিবিলাক দাবীসমূহ ইয়াত উত্থাপন কৰিছে, এইটো অতি সোনকালে মই উদ্যোগ সঞ্চালক হিচাপত মই চৰকাৰক অৱগত কৰিম আৰু আপোনালোকৰ হৈ মই চেষ্টা কৰিম যাতে চৰকাৰে আপোনালোকৰ যিবিলাক দাবীবোৰ আছে তাৰ সোনকালে ব্যৱস্থাটো লওক। ইতিমধ্যে আপোনালোকৰ কাৰণে চৰকাৰে যিবিলাক ব্যৱস্থা লৈছে আপোনালোকক মই জনাওঁ আৰু তাৰ বাহিৰতো যিবিলাক অভাৱ অভিযোগ আছে সেইবিলাক আমি নিষ্পত্তি কৰাৰ চেষ্টাটো কৰিম। 2005-06 চনত আপোনালোকে জানে আমাৰ অসম চৰকাৰে 1,57,00,000 টকা দিছিলে আপোনালোকৰ ঘৰ আৰু ৱৰ্কিং শ্বেড বনাবলৈ। জিলা উপায়ুক্ত যোগেদি 1,30,00,000 ইতিমধ্যে আপোনালোকৰ বিভিন্ন শিল্পীবিলাকক বিতৰণ কৰা হৈছে আৰু কিছুমান পইচা এতিয়াও বাকী আছে DC অফিচত। তাৰপিছত আমি ভাৰত চৰকাৰৰ লগত এটা ভাৰত চৰকাৰৰ যিটো আমাৰ সৰু উদ্যোগকেইটা আছে তাৰ কাৰণে এটা MSME CDP প্ৰগ্ৰাম বুলি চলে, তাতে লাগি মেলি আমি জুন মাহত 16,50,000 টকা চেংচন পাইছোঁ আৰু এতিয়া ইতিমধ্যে আমাৰ উদ্যোগ বিভাগৰ অফিচৰ কাষত এটা MSME DI অফিচ আছে, তেখেতলোকে কামখন আৰম্ভ কৰিছে। আপোনালোকৰ গোটেই ভালকৈ ষ্টাডি কৰিব কি কি অসুবিধা কেনেকৈ আৰু কৰিব পাৰে, তাতে ভাৰত চৰকাৰে 10 কোটি পৰ্যন্ত টকাটো দিয়ে আপোনালোকৰ সুবিধা কৰিবৰ কাৰণে, এই কামখনো চলি আছে।
तार पिसुत आमार महामहिम राज्यपाल सरे आपना लोगोर विभिन्न संस्था कहार संस्था लोगत आमार मीटिंग पति से आपना लोगोर किसुमान इयात नेता बिलाक उपस्थित आछे जिबिलाके मीटिंग खन अटेंड करिसिले आमी तार मते ताते दु डिसिजन लवा मते आमार अखम सरकारे माननीय मुख्यमंत्री महोदय इतिमध्ये आपना लोगे कोइसिले जे वर्किंग लोनर आमार प्रॉब्लम आछे बैंके पैसा तो बहुत इंटरेस्ट काटि लय तो तार कारणे माननीय मुख्यमंत्री महोदय जून माहत अपना लोगों 5 कोटी टका एक कहार संघक 5 कोटी टका इंटरेस्ट फ्री लोन हिसाबे ऑलरेडी दिसे जाते संघट कोऑपरेटिव सोसाइटी को चलि थको लगते अपना लोगों आज दाबी आसे जे अपना लोगों जी आई रेजिस्ट्रेशन लगे इतिम्य जी आई रेजिस्ट्रेशन काम तो आम राज्यपाल महोदय आम कई उद्योग विभागे जी आई रेजिस्ट्रेशन काम आसे লগতে আমি এটা আপনালোকৰ আপনালোকে জানে তাতে ইন্ডাস্ট্রি ডিপার্টমেন্ট 2 বিঘা মাটি আছে তো আপনালোকৰ যেটো ঘৰ যেটো কারখানার পরিবেশ আছে হেতু পরিবেশটো অলপ বেয়া তার কারণে আমি এটা ক্রাফট ভিলেজ বনাবলৈ ব্যৱস্থা লৈছিলোঁ আৰু তাতে 50টা পৰিয়ালক আমি ফার্স্ট ফেজ হিচাপত কৰিম কিন্তু এতিয়া কথা হল যে গুটে এটা ভালকে কনসালটেন্ট লগাই পেলাই কেনেকে ভাল কৰিলে আপনালোকৰ লগতো আলোচনা হ'ব আমি এটা ক্রাফট ভিলেজ বনাম যাতে আপনার পকি ঘর হব কাম করার কারণে পকি সেট হব এই গোটে ভাল ধরনের যে আপনার বিচারিছে কাম করা পরিবেশ ভাল হয়ে যাব ভিডিও জার্নালিস্ট সুশান্ত দাসের সঙ্গে অমরদীপ গগৈ সেন্টিনেল নিউজ গুৱাহাটী।